Yeah, pokola pokola. Ah, Psycho Gang. Oh one, deep down. Yeah yeah. Wild Kong, rapper cool. Hey, at this entry. Yeah. ধীরে ধীরে শুরু করি স্পীডত মই শেষ করিম ফকটিয়া ৰেপাৰবোৰক আজি মই কুটি মাৰিম জ্ঞান দিম এশ শতাংশ শুদ্ধ অসমতো চলি আছে ৰেপ নামৰ যুদ্ধ যুদ্ধত নাই কাৰোৰে পাৰফেকশ্যন সেইবাবে নিদিয়ে কোনো ৰাইজে এটেনশ্যন ঘৰৰ টকা উৰোৱাৰ পাছত বাপেৰ মোৰ টেনশ্যন দিলি তই তোৰ হ'ল জানো জয় অতীতক বাই বাই কৰ ভৱিষ্য খাই হাই এশ কোটিৰ ভিৰত নিজৰ বিচাৰ সঁচা ভাই ভাই হাই ফাই ৰেপ লিখি বিতত কৰোঁ ট্ৰাই ট্ৰাই মাতুফুটাৰ ৰেপাৰবোৰক জ্বলাই কৰিম চাই চাই বিনা গুটিকালেন গানেৱালা মানুহজনক দিব মনে নাই লিৰিক্স ক'ত পালা কি খালা গান লিখা টাইমত আলে বালে ৰেপ মাৰাবোৰ আহি যা লাইনত এই স্নাইপাৰ যেন ৰেপ মোৰ চিধা মাৰিম হেডশ্বট পলাবি মৰিবি দৌৰিবি তহঁতে য'ত ত'ত ৰেপসুৰ নাম মোৰ ঘৰ পেটাৰ নোট নোট বালৰ বিষ কৰাকে তাৰ মাঘ ফাগুন চ'ত চ'ত বৰশালা মাথা তুমি অসমৰ ৰাইজৰ আলে বালে নহয় মই কথা কওঁ পইণ্টৰ ৰেপ গেমত মোৰ সমান নাই কোনো হাইটৰ মই যেনে সূৰ্য তই পোহৰ দিম লাইটৰ তোৰ ঠিকেই গ'ল আৰম্ভণি ক'ত গ'ল পাছৰখিনি পাছৰখিনি ওলালা ক তোৰ বোলে গেলা কণী মোৰ লগত যুঁজিছা মই কৰি দিম খেল পানী পানী মন দি শুনি লভাই মোৰ মুখৰ পানী নিজকে ভাব অকল বেটা তয়ে আছ জ্ঞানী লক্ষ্য মোৰ যাবিছে নালাগে মোক জ্ঞানী অসম এখন জংঘল মই এটা জংঘলিম নাম মোৰ ৱাইল্ড কং শুনিল তই কাণ খুলি মই ৰেপ গেমৰ দাদা যেন সৌৰভ গাঙ্গুলী সতৰে আনি তুফান চব হ'ব ধূলি ধূলি তই বোলে কাটা পা আহিলো মই পাহু বলি হা আগতে লাজটো বেছি গৈ আছিল নাকত সেইবাবে একো এটা নাপাওঁ ভাগত নলগা জেঙত লাগি কাজিয়া পেচাল হৈ যায় মোৰ বাটত সেইবোৰ কৰাই অভ্যাস নাই এতিয়া তলমাই মোৰ হাতত শুনিলো তোৰ ট্ৰেপ তাৰ নাই কোনো মেলডি মাংস বনালি নিদিলি নিমখ হালধি তোৰ মাত নুফুটা ৰেপ শুনি লাগে মোক পেৰডি এই গেমটো বহুত ছিৰিয়াছ নাভাবিবি কমেডি মিলিয়ন ভিউজ পাই তই বহুত উৰিছ এটা দুটা ভাল গান বনাই টকাৰ লেবেল মাৰিছ গানত শব্দ ভুল এনে খাটি বুলি চিঞৰিছ আলে বালে গাব আহি ৰেপৰ অপমান কৰিছ কথাটো শুন মই হিপহপৰ অংশ ঠাট্টা মাৰো বেয়াকৈ মই অসুৰৰ বংশ ফকটীয়া ৰেপাৰবোৰ যদি মামা কংস কৃষ্ণ বনি দমন কৰিম কৰিম পুৰা ধ্বংস শংস এয়া বজালো যুদ্ধৰ হব পাৰো বেয়াবাদ পক্ষ লো শুদ্ধৰ প্ৰশ্নতকৈ আগতে মই দিব পাৰো উত্তৰ আছে জানো কোনো আমাক দিবলৈ প্ৰত্যুত্তৰ সেইবাৰ মই দেখিলোঁ শুনিলোঁ বুজিলোঁ শিকিলোঁ লিখিলোঁ জিকিলোঁ তোৰ নিচিনাও যে বহুত আছে মই সেইটো জানিলোঁ মই ৰচিলোঁ ৰচিলোঁ কবিতা ৰচিলোঁ লিখিলোঁ লিখিলোঁ মনৰ কথাবোৰ কাগজত লিখিলোঁ মই জকিলোঁ কথাবোৰ আহি ভিতৰতে বকিলোঁ শিকিলোঁ হিপ হপ ৱেষ্ট কষ্টৰ পৰা সঁচাই আমি পগলা টি টাউনৰ ল'ৰা নুশুনো আৰু তহঁতৰ কেং কেং আহি গ'লো ফালিবলৈ আমাৰ নাম চাইকো গেং Psycho gang, psycho gang, psycho gang Bhari amar gang, bhari amar slang Bhari amar hood, bhari amar plan Ey, ey, ey Bars, bars, bars Fuck, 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 fuck Just get it Ah Psycho gang, psycho gang, psycho gang, psycho gang, psycho gang, psycho gang